আপুনি চাই আছে মিড ডে 18 ষ্টুডিঅ'ত মই প্ৰাঞ্জল সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ বিধানসভাত মুখ্যমন্ত্ৰীৰ মন্তব্য এক জানুৱাৰীৰ পৰা আৰম্ভ হৈছে সমষ্টি পুনৰ গঠনৰ প্ৰক্ৰিয়া সমষ্টি পুনৰ গঠনত ৰাজ্য চৰকাৰ জড়িত নহয় বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে সমষ্টি পুনৰ গঠনৰ খচৰাখন চৰকাৰী স্বীকৃতিপ্ৰাপ্ত নহয় এইখন নিৰ্বাচন আয়োগৰ খচৰাও নহয় বুলি সদনত মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে সমষ্টি পুনৰ গঠন প্ৰক্ৰিয়াৰ বাবে এই মাহতে অসমলৈ আহিব নিৰ্বাচন আয়োগৰ দল অসমৰ ৰাজনৈতিক দলসমূহৰে নিৰ্বাচন আয়োগে আলোচনা কৰি উচিত ব্যৱস্থা ল'ব বুলি মন্তব্য কৰে ডক্টৰ শৰ্মাই সমষ্টি পুনৰ গঠন প্ৰক্ৰিয়া কেতিয়া শেষ হ'ব সেই বিষয়ে ৰাজ্য চৰকাৰ অজ্ঞাত বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমত প্ৰচাৰ হৈ থকা খচৰাখন চৰকাৰৰ নহয় খচৰাখন বিধানসন্মত বা নহয় অথবা নিৰ্বাচন আয়োগৰো নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ এই প্ৰক্ৰিয়া নিৰ্বাচন আয়োগে শূন্যৰ পৰা আৰম্ভ কৰিব বুলি মন্তব্য কৰি কি সমষ্টিত কি সলনি হ'ব সেয়া এক অমূলক সন্দেহ মাত্ৰ বুলিহে কয় ডক্টৰ শৰ্মাই 2006 চনৰ খচৰাখন নিৰ্বাচন আয়োগে মানি লোৱা নাই সেয়ে 2001ৰ ভিত্তিতহে হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ পৰৱৰ্তী কালত 2011 অথবা 2021ৰ ভিত্তিত সমষ্টি পুনৰ গঠন হ'ব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে এন আৰ চিৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ বন্ধ হোৱা নাছিল বুলি সদনত মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ ভাৰতৰ নিৰ্বাচনী আয়োগে 27 ডিচেম্বৰ 2022 চন তাৰিখে আমাৰ অসমৰ মুখ্য নিৰ্বাচনী আয়ুক্তক অৱগত কৰে যে অসমত বন্ধ হৈ থকা ডিলিমিটেশ্যনৰ প্ৰচেছ তেওঁলোকে 1 জানুৱাৰীৰ পৰা আৰম্ভ কৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত 1 জানুৱাৰীৰ পৰা অসমত নতুনকৈ জিলা মহকুমা বা আন কোনো প্ৰশাসনিক গোট নিৰ্মাণ কৰিব নোৱাৰিব বুলি আমাৰ চিফ ইলেক্টৰেল অফিচাৰে অসম চৰকাৰক লিখিতভাৱে জনাইছে পৰৱৰ্তী পৰ্যায়ত চিফ ইলেক্টৰেল অফিচাৰ অসমে অসমৰ বিভিন্ন জিলাৰ উপায়ুক্তৰ পৰা জিলাসমূহৰ জনগাঁথনি আৰু মুখ্য সচিবৰ পৰা অসমৰ প্ৰশাসনিক গাঁথনি আদিৰ বিষয়ে বিভিন্ন তথ্য আহৰণ কৰিছে অসম চৰকাৰলৈ অহা খবৰ অনুসৰি ভাৰতৰ নিৰ্বাচনী আয়োগ এই মাহত অসমৰ ৰাজনৈতিক দলসমূহৰ লগত আৰু আন এই গোটেই পৰিক্ৰমাটোৰ সৈতে জড়িত ব্যক্তিসকলৰ লগত আলোচনা কৰিবলৈ গুৱাহাটীত আহি উপস্থিত হ'ব ইয়াৰ এই গোটেইখিনি ঘটনা প্ৰবাহৰ পৰা এই কথাকে আমি এক নিশ্চিতভাৱে বুজি পাওঁ যে অসমত ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়া 1 জানুৱাৰীৰ পৰা আৰম্ভ হৈছে কেতিয়া শেষ হ'ব সেই বিষয়ে ৰাজ্য চৰকাৰে এইকাৰণেই ক'ব নোৱাৰে যে ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়াটোৰ লগত ৰাজ্য চৰকাৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে জড়িত নহয় ভাৰতৰ নিৰ্বাচনী আয়োগ এটা সাংবিধানিক সংস্থা আৰু সাংবিধানিক সংস্থাই কৰা কাম কাজৰ লগত ৰাজ্য চৰকাৰ সাধাৰণতে জড়িত হৈ নাথাকে ৰাজ্য চৰকাৰৰ কাম এটাই হ'ব যে আমাক যি ধৰণে পৰিসংখ্যা বিচাৰে ডেটা বিচাৰে সেইখিনি আমি তেওঁলোকক এজ ইট ইজ চেঞ্চাছত যি ধৰণে ৰিফ্লেক্ট কৰা হৈছে আমি তেওঁলোকক জনাই দিব লাগিব দ্বিতীয়তে অসমত ডিলিমিটেশ্যনৰ এখন তথাকথিত খচৰা বাতৰি কাকতসমূহত প্ৰচাৰ হৈ থাকে মই বিধানসভাৰ মজিয়াৰ পৰাই আনুষ্ঠানিকভাৱে সেই খচৰাখন কোনো বিধানসন্মত নহয় বা সেই খচৰাখনৰ লগত নিৰ্বাচনী আয়োগৰ কোনো অথৰিটি সেই খচৰাখনৰ লগত জড়িত নহয় বুলি মই আনুষ্ঠানিকভাৱে ক'ব খোজোঁ সংবাদ মাধ্যমৰ এটা মুখৰোচক বাতৰিক বাদ দি এই বাতৰি কাকতত ওলাই থকা যি প্ৰস্তাৱিত বিধানসভা বা লোকসভা সমষ্টি সেইটো চৰকাৰী স্বীকৃতি নহয় বা নিৰ্বাচনী আয়োগৰ ড্ৰাফ্ট নহয় বুলি মই নিশ্চিতভাৱে ক'ব পাৰোঁ নিৰ্বাচনী আয়োগে জিৰ'ৰ পৰা নতুনকৈ এই গোটেই নিৰ্বাচনী সমষ্টি পুনৰ গঠনৰ ব্যৱস্থাটো আৰম্ভ কৰিব আৰু তাৰ পৰিপ্ৰেক্ষিততে নিৰ্বাচনী আয়োগ প্ৰথমবাৰৰ বাবে অসমলৈ আহিব সেইবাবে
সন্দেহৰ মাজত থাকি যে এইটো সমষ্টি এনেকে বদলিব এইটো সমষ্টি তেনেকে হ'ব এই ধৰণৰ চিন্তা চৰচাৰে সমষ্টিৰ মানুহক ন্যায়সংগত অধিকাৰৰ পৰা বঞ্চিত কৰা উচিত নহয় আজি জালুকবাৰী সমষ্টিয়ে তিনি ভাগত বিভক্ত কৰা হৈছে 2000